974 হে দস্তো এইখন এখন ষ্টেডিয়ামৰ নাম আৰু হেই ষ্টেডিয়ামখনত খেলা চাবলৈ আমি সকলো ৰেডি হে আপছক থ্যাংকস কাটাল লেখা আছে আৰু এয়া অসমে মানুহ হয় ব্ৰাজিলৰ নহয় কোনো এপাৰ্থ ডাক্তৰ এটো আমি ৰেডি আজি হে একবাৰৰ কাৰণে এখন অদ্ভুত খেল চাবলৈ অদ্ভুত ষ্টেডিয়ামত যিখন ষ্টেডিয়াম নে বেলেগ টাইপৰ ষ্টেডিয়াম এখন এই পাৰ্থতাৰ বলে জন্মৰ পৰা এটা ইচ্ছা আছিল যে ব্ৰাজিলৰ খেলা একদিন চাম মৰাৰ আগত ব্ৰাজিলৰ খেলা চোৱাৰ ইচ্ছা আছিল আৰু এই সপোনটো পূৰা হ'ল 1986 এই যেটো বিল্ডিং দেখিছে এই বিল্ডিংটোৰ ইয়াত স্ক্ৰীন আছে মানে গোটে বিল্ডিংটোতে আপুনি টিভি টাইপত চাই থাকিব পাৰে এই তাত কিবা কিবি আহি আছে দেখিছে তো সেইটোক এলইডি মেছ মডিউল বুলি কয় মই এটা ফটো দেখাই দিছো এনেকুৱা এখন জাল তাত এনেকৈ মাৰি থৈ দিছে আৰু সেই জালখনে আমাক সম্পূৰ্ণ টিভিটো দেখাই আছে এখন স্ক্ৰীন নহয় বহুত বহুত দাম মানে সেই মালটোৰ সব ফুটবল আৰম্ভ হ'লে তাতে ফুটবল খেলা লাইভ দেখাই মানুহবিলাক ৰাস্তাত ৰৈ লৈ বিল্ডিঙত ফুটবল চাই হেই আৰু দুনিয়া আৰু এতিয়া বলক সেই যি কাটা গাঁটাটো দেখিছে এই কাটাটোৰে মেট্ৰ' ষ্টেচন পাব তলত এইটো হৈছে এটা মেট্ৰ' ষ্টেচন চাওক মানুহ চাওক ফিফাৰ কাৰণে এটাই মোৰ দুখ লাগিছে যেতিয়া ফিফাখন হৈ যাব কাটাৰখন মানে সেই বিয়া যি যায় বিয়া যোৱাৰ পিছত যে কইনাটো উলিয়াই দিয়াৰ পিছত যে ঘৰখন খালী খালী লাগি যায় সেনেকুৱা হৈ যাব বৰ্তমান এনেকুৱা মানে আহল মাহাল পৰিৱেশ কাটাৰৰ দৰে সৰু দেশ এখনত যদি ইমান বেছি মানুহ হেঁচা চেলিকে আহে এনেকুৱা ছিটুৱেশ্যন হয় সকলোতে সবফালে মানুহ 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 সিদিনা মই কৈছিলোঁ কাটাৰত 300,000 মানুহ আছে বুলি আচলতে কাটাৰত কাটাৰীহে 300,000 আছে ইয়াৰ লোকেল মানুহে 300,000 আছে এনে সব মিলি 30,000,000 মানুহ কাটাৰত আছে আৰু এইখন হৈছে আজি টিকেট কেমৰুন ভাৰ্চেছ ব্ৰাজিল কিন্তু এইখন খেলা মই নাচৰ আদাতে চাব মই এখন বেলেগ অদ্ভুত ষ্টেডিয়ামত খেলা চাম আৰু আমি আহি পালোঁ এইফালে ট্ৰেইন আহিব চাওক কেনেকুৱা ষ্টেণ্ডাৰ্ড সব গ্লাছ লগোৱা আছে গ্লাছ খোলা যাব ট্ৰেইন এখন ওলাই আহিব মানে আমি সোমাই যাম ৰেয়া ষ্টেডিয়াম 974 মানে 974টা বাক্সাইদি বনোৱা এটা এখন ষ্টেডিয়াম গম পাব গৈ আছো বলক এই 70,000 মানুহ ধৰে বৈ ষ্টেডিয়ামখনত ইমান মানুহ একেলগে সোমাব খেলাতকৈও বেছি মই এইবিলাক চাই আছো ইহঁতৰ চিলিংখন চাওক না মেট্ৰ' ষ্টেচনৰ কি বনাইছে আজি আমি সকলোৱে এখন খেলাই চাম ৰে খাবি একটো চিনিয়ে পাই ই আজিকালি ইণ্টাৰনেশ্যনেল চেলিব্ৰিটি হৈ গ'ল এই এনেকৈ কৰি কৰি হাতেদি দেখাই দেখাই তো মেট্ৰ' ট্ৰেইনৰ ভিতৰত টিভি লগাই থৈ দিছে সেই টিভিত খেলা লাইভ চলে কি ক'ম আৰু এয়া টিভিয়ে টিভি এটা কথা চেলুত দিছোঁ কাটাৰক যে কণ্ট্ৰল যি কৰিছে এই অপা মানুহ ইমান সৰু দেখোঁ নাই চেলুত আৰু হোৱা থৌকা থৌকা ছুইজাৰলেণ্ডৰ ছোৱালী আহিছে নলবাৰীত হেমা মালিনী হাত দৰে ফিলিংছ হৈছে মোৰ আৰু একবাৰ চাওক আগৰ দিনে আফ্ৰিকান টীমৰ যিটো উৎপাত মোটামুটি 90 মিনিট কাণৰ কাষত 6টা ড্ৰাম বজাইছে ৰাতি ঘৰত সপোনতো ড্ৰামে দেখিছোঁ মানে খেল চাব লাগিলে আফ্ৰিকান টীমৰ চাব লাগে মানে যদি উৎপাত চাব ইচ্ছা কৰে যে যি যিটো যিটো জোচ মানে সিহঁতৰ আৰু আটাইতকৈ ভয়ংকৰ ছাপৰ্টাৰ মেক্সিকো সেইকেইটা কোনেও নোৱাৰে তাৰমানে কি জানেনে এই দেশবিলাকে 4 বছৰ ধৰি একো নাপায়তো এইটোৱে সিহঁতৰ সকলোকে ডাঙৰ ফেষ্টিভেল এটা আমাৰ তাতে চলি থাকে দুৰ্গা পূজা ৰাস সৰস্বতী পূজা বৰ্তমান পিকনিক চলিব কিন্তু বেছিভাগ দেশৰে বিশেষ একো নাই ইমান এই 4 বছৰৰ মূৰত এইটো মানে সকলোকে ডাঙৰ মানে পইচা সাঁচি পেলাই এতিয়া উৰাই দিছোঁ আৰু ফাইনেলি সৌখনে অদ্ভুত এখন ষ্টেডিয়াম মানে এখন খুলি ভাঙি লৈ যাব পৰা ষ্টেডিয়াম পেণ্ডেল বুলি ক'ব পাৰি তো সেইখানে বাক্সাই দিব ন ষ্টেডিয়াম 974 974 দুটা কাৰণে 974 নাম দিছি এটাটো ইয়াৰ ফোন নাম্বাৰটো 974 দি আৰম্ভ হয় এই যে আমাৰ 91 দি আৰম্ভ হয় ভাৰতত আৰু 2 নম্বৰ 974টা ডাঙৰ ডাঙৰ বাক্সা আছে কণ্টেনাৰ ওচৰত গেলি গম পাব ৰ'ব কি বকছো বকিছো মানে আৰু ইয়াৰ চুৰুক লিখিছে দাদাই আৰু ময়ো পিন্ধিছোঁ চুৰুক এই কাৰণে যে এই মেটচখন চোৱাৰ কাৰণে চুৰুক ট্ৰেভেলে মোক চব মেনেজমেণ্ট কৰি দিলে চুৰুক ট্ৰেভেল জানেই ডুবাইৰ মনশ্ৰী বাইদেউহঁতৰ এটা ট্ৰেভেল এজেঞ্চি হয় যাৰ দ্বাৰা আপুনি ডুবাই ফুৰিব পাৰে তো পুৰা মেনেজ কৰি দিয়ে চবখিনি ক'ত ফুৰিব ভিছা দিছে সকলো তো ডেচিশ্যনত নাম্বাৰ আছে যদি আপোনালোকে ডুবাই ফুৰিব ইচ্ছা কৰে চুৰুক ট্ৰেভেলৰ লগত যোগাযোগ কৰক আৰু মজাকৈ অসমীয়া ফেমিলিৰ এটা কোম্পানী হয় আৰু ষ্টাৰ্টআপ হয় থেংক ইউ চুৰুক ট্ৰেভেল এই মেটচখন চোৱাৰ সুবিধা কৰি দিয়াৰ কাৰণে এটা ভাল লাগে ষ্টেডিয়ামৰ আগত বহুত খালী ঠাই থাকে মানে আমি প্ৰায় 50,000 মানুহ সোমাই আছোঁ এতিয়া ষ্টেডিয়ামৰ ভিতৰত আৰু খেলাখন হৈ যোৱাৰ পিছত আফ্ৰিকাক বোলে ষ্টেডিয়ামখন গিফ্ট দিব খুলি আফ্ৰিকাত লৈ যাব চব কণ্টেনাৰ চণ্টেনাৰ খুলি তো চব ষ্টীল চিল চব লৈ যাব তো এইখন এখন আৰু আমাৰ যি থিয়েটাৰ হয়ে
এই থিয়েটাৰ এই থিয়েটাৰ টাইপৰ বস্তু পেন্ডেল মানে এটো এটা তো এখন এখন ষ্টেডিয়াম বুলি কব নোৱাৰি এখন পেন্ডেল গেট বনাইছে খুলি ফেলে লৈ যাব আমাৰ থিয়েটাৰৰ দৰে আৰু ইয়া লক পালো মুছিবুত দা কও পুৰা গামুছা গামুছা লৈ পিনে আহিছে বহুত দিনৰ পৰা আমাৰ কথা বাৰ্তা চলি আছিল দেখোন সাপৰ কাৰণে তো বহুত ভাল লাগিল বহুত ভাল লাগিল বহুত ভাল আৰু মোৰ আঙুলিত নখ ফালিছ দেখি জেন্ডাৰ চেঞ্জ কৰা বুলি নাভাবিব দক এই টিআই লগাই দিছে সুইজাৰলেণ্ডৰ ৰাঙা কালাৰ কাৰণে বোলে মই বোলো দি আৰু কি কম সেইকাৰণে ৰঙা আহি গ'ল আৰু এইখন ষ্টেডিয়াম সাগৰত যিবিলাক বস্তু বাহানি নিয়া বাকচ থাকে বেয়া বাকচেৰে বেয়া বাকচ 974 তাৰে বনাইছে এইখন ষ্টেডিয়াম এইবিলাক সব বাকচ হয় সাগৰত যে বস্তু নিয়ে চাগে তাৰ মানে কণ্টেইনাৰ তাৰ ভিতৰতে সব আছে বাথৰুম হওক তাত প্লেয়াৰে থকা ৰুম হওক ৰেষ্টৰুম হওক সব এই কণ্টেইনাৰ তাৰ ভিতৰতে বনাই দিছে কাটি কুটি সেই ষ্টেডিয়ামখন চোৱাৰ খুব ইচ্ছা আছিল দেই কাটাৰে পানীৰ দৰে পইচা খৰচ কৰিছে ফিফা ৱৰ্ল্ড কাপৰ নামত যিমান ৱৰ্ল্ড কাপ এতিয়ালৈকে হ'ল 1930ৰ পৰা সকলোকেইটা ৱৰ্ল্ড কাপ ব্লক কৰি যিমান টকা খৰচ কৰিছিল মানে দেশবিলাকে সেই টকাক চাৰিগুণত কৰিলে যিমান টকা হয় এইখন ৱৰ্ল্ড কাপে অকলে সিমান টকা লয় উপায় নাই পইচা খৰচ কৰিবই লাগিব কাৰণ কাটাৰত তেলটো সদায় নাথাকে আৰু মানুহ এনেও আহিব লাগিব আৰু এইবিলাক চব কণ্টেইনাৰ মানে সেই বাক্সা কি বনাইছে কি বনাইছে চব ইউজ মেটেৰিয়েল এইবিলাক সোমাই আহিলোঁ এখন হাই ভল্টেজ কিয় কৈছোঁ গম পাব খেলাখনত অদ্ভুত কিবা হ'বলৈ গৈ আছে চাই থাকক এইখন ষ্টেডিয়াম আৰু এই চেৰিবিলাক পকা নহয় দিয়ক চব ষ্টীল হয় আৰু এতিয়া অলপ কিছু টাইম ডিজে বজাব এনেকুৱা টাইপ পুৰা ৰঙা নিলে এনেকুৱা ডিজে খেলা আৰম্ভৰ আগত মানে ফিলটো দিয়ে আৰু ষ্টেডিয়াম ডিস্কো বনাই পেলাইছে আৰু আজি খেলা আছে ছাৰ্বিয়া আৰু ছুইজাৰলেণ্ডৰ মাজত এখন বহুত হাই ভল্টেজ খেলা কিয় কৈছোঁ গম পাব চাই থাকক এই দিছ ইজ ছাৰ্বিয়া দিছ ইজ ছুইজাৰলেণ্ড আৰু প্ৰথমবাৰৰ কাৰণে য়েল' কাৰ্ড দেখিলোঁ এই ৰেফাৰে য়েল' কাৰ্ড দিলে সেইকে ফেলে দিছিল য়েল' কাৰ্ড তো মজা লাগিল আগৰবাৰ য়েল' কাৰ্ড দেখা নাছিলোঁ এইবাৰ দেখিলোঁ যাক য়েল' কাৰ্ড দিয়ে লাজ দিবলৈ গোটেই ৰাইজক কৈ দিয়ে যে তাক য়েল' কাৰ্ড দিয়া হৈছে পুৰা চিঞৰি দিয়ে আপুনি কাণত সপা দিব লাগিব গ'ল হ'লে ইমান বেছি মানুহে চিঞৰে পুৰা কাঁচা খচ কৰা দুটা গ'ল দেখিলোঁ ছেকেণ্ড গ'লটো এনেকৈ মাথাৰে দিলে হেড মাৰি পিনে ছাৰ্বিয়াই দিছে ছুইজাৰলেণ্ড বিয়াত বিক্ৰী কৰি আছে কেনে এখন ধুনীয়া মোৰ গুৱাহাটীৰ ৰুমৰ কাৰণে এটা তালা লাগে চাবি পাত হেৰাই যায় তো এনেকুৱা এটা তালা ল'লোঁ চ' আপা আপিগিলা এতে ভি মানে ৰিলেশ্যনশ্বিপ ফটোশ্বুট চৰি ৱেডিং ফটোশ্বুট কৰিবলৈ এইটো বেষ্ট ঠাই চাওক না ইয়াত যদি ফটো মাৰা যায় মই নামাৰো দিয়কচোন ৰীল চিলো ইমান মোৰ বাৰু সেই নাই কিন্তু এনেকুৱা লাগিছেনে এইখন এখন পষ্টাৰ জাষ্ট ছবি এখন কিন্তু ছবি নহয় সেইখনটো অৰিজিনেল ঠাই হয় এটা বুজো ৱাও ভাল লাগিছে কিবা এটা ইমাজিনাৰী ৱৰ্ড যেন লাগে মানে আপোনালোকে কমেন্ট কৰি কওক আৰু লাগিব নেকি কাটাৰৰ পৰা ভিডিঅ' লাহে লাহে যাম আৰু দুই দিন আছো জাষ্ট কাটাৰত এইফালে চাওক কাটাৰ এনাৰ্জি এইটোৱে মেইন হয় ইয়াতে তেলৰ মানে এইখন যে বিল্ডিং দেখিছে তাত 14টা বিল্ডিং আছে আৰু প্ৰতিটো বিল্ডিং হৈছে কাটাৰ এনাৰ্জি মানে যিটো বস্তুৰ পৰা কাটাৰখন এই লেভেলৰ হ'ল ধনী হ'ল তেল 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 মানে গেছ স্পেচিয়েলি এল পি জি গেছ বেছিকৈ আছে আৰু কাটাৰ এনাৰ্জি সিহঁতৰ গোটেই মানে এইটো নাম আৰু কোম্পানীটোৰ নাম আৰু কাটাৰ এই তেলেদিয়ে ধনী আৰু ৰাস্তা ঘাটবিলাক চাওঁ এইটো এটা ৰাস্তা গোটেই ৰাস্তাটোত এনেকৈ ফ্লেগ দিছে বিভিন্ন দেশৰ যি যোন যোন দেশে মানে ৱৰ্ল্ড কাপ খেলিছে আৰু চব দেশৰ ফ্লেগ 5-6 কিলোমিটাৰ মানে এনেকুৱা ওপৰত ফ্লেগ মানে কিবা ফুল টাইপৰ কিবা কি বনাইছে আল্টিমেট লাগিছে ঘৰকেইটাই ৱাও ৱাও সঁচাকৈ ৱাও দিয়া কেনে ভাল তাহে
Orang kita kayak itu agak harus jadi murah lagi. তো এইখন হোটেল এই হোটেলত কিবা কিবা কি টিম আছে ডাঙৰ ডাঙৰ মস্ত ডাঙৰ ডাঙৰ টিম আছে আৰু এইখন রয়্যাল এনডল সলি রয়্যাল এনডল নহয় হার্লি ডেভিডসনৰ অদ্ভুত টাইপৰ গাড়ী টাটা বাই বাই উই ফালে কিবা এনেকে এনেকে চলাই নাকি তো এইটো আছিল ভিডিও কমেন্ট কৰি কব যে যদি লাগে ভিডিও কাটাৰ পৰা আৰু বনাব পাৰো আৰু এনেকৈ আৰু আপোনালোকে সুৰুক ট্ৰেভেলত যদি থৈ যদি ডুবাই ট্ৰেভেল কৰিব বিচাৰে ডেসিশনত নাম্বাৰ আছে তো দক টাটা বাই বাই।